নমস্কাৰ, ৰিঞ্জুমণিছ কিচেনলৈ মই পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ মাটি দাইল আৰু মাটি দাইলৰ লগত বনোৱা গাহৰি মাংসৰ এটা ৰেচিপি। দুয়োটা ৰেচিপি মই একেলগতে বনাইছোঁ আৰু একেলগতে মই শ্বেয়াৰ কৰিছোঁ। তেনেহ'লে ৰেচিপিটো শেষলৈকে চাই যাব। ৰেচিপিটোৰ কাৰণে কি কি লাগে চাওঁচোন আহক। মাটি দাইল বনাবৰ কাৰণে মই 2 কাপ মাটি দাইল লৈছোঁ, আপোনালোকে নিজৰ জোখমতে লৈ ল'ব। এতিয়া মই ইয়াত পানী ঢালি দিছোঁ। এতিয়া মই মাটি দাইলখিনি ভালদৰে ধুই ল'ম। এইদৰে সকলোখিনি ভালদৰে ধুই ল'ব। এয়া চাওঁ, মাটি দাইলখিনি মই ভালদৰে ধুই ল'লোঁ। এতিয়া মই ইয়াত পানী ঢালি দিছোঁ। এতিয়া মই 5 ঘণ্টামানৰ কাৰণে তিয়াই ৰাখিম। এইদৰে মই ঢাকি থ'ম। মাটি দাইলখিনি 5 ঘণ্টামান তিয়াই ৰখাৰ পাছতে মাটি দাইলখিনি কোমল হৈ গ'ল। এতিয়া মই কাঠ আলু এডোখৰ, মিঠা আলু 3টা লৈছোঁ। এতিয়া মই মিঠা আলু, কাঠ আলু সকলোখিনি ভালদৰে গুচাই ল'ম। এইদৰে ভালদৰে গুচাই ল'ব। এইদৰে বাকলিখিনি ভালদৰে গুচাব। এয়া চাওঁ, ভালদৰে মই কাঠ আলুৰ বাকলিখিনি গুচাই ল'লোঁ। এতিয়া মই মিঠালুটো ভালদৰে গুচাই ল'ম। এইদৰে ভালদৰে গুচাই ল'ব। এতিয়া মই সকলোখিনি ভালদৰে ধুই মাজতে টুকুৰা কৰি ল'লোঁ। এয়া চাওঁ, এতিয়া মই কুকাৰ এটা লৈ লৈছোঁ, তাতে মই মাটি দাইলখিনি দি দিম। এইদৰে সকলোখিনি দি দিব। চাওক, মই সকলোখিনি মাটি দাইল দি দিছোঁ। এতিয়া মই ইয়াত কাঠ আলু আৰু মিঠা আলু কেইডোখৰ দি দিছোঁ। মই কাঠ আলু আৰু মিঠা আলু কেইডোখৰ মাজতে টুকুৰাকৈ কাটি দিছোঁ। এতিয়া মই ইয়াত পানী দি দিছোঁ। এইদৰে পানী দি দিব। এতিয়া মই ইয়াত নিমখ অকণমান দি দিছোঁ। এতিয়া মই কুকাৰৰ মুখনিখন মাৰি 5টামান হুইচেল মাৰিবলৈ দিম। 5টামান হুইচেল মৰাৰ পাছতে এয়া চাওক, মাটি দাইলখিনি ভালদৰে সিজিলে আৰু মিঠা আলুখিনি ভালদৰে সিজিলে। এয়া চাওক, এয়া চাওক, মিঠা আলু খুব ধুনীয়াকৈ সিজিছে, দেখিছেনে? এতিয়া মই এটা বাটিত মাটি দাইল অকণমান নমাই লৈছোঁ। যিহেতু মই গাহৰি মাংস বনাম মাটি দাইলে, সেইকাৰণে অলপ মাটি দাইল মই নমাই লৈছোঁ। ইমানকণে মই নমাই ল'লোঁ। এয়া চাওক, এতিয়া মই এইটো ৰাখি থ'ম। এতিয়া মই মাটি দাইলখিনি বেলেগ এটা নমাই লৈছোঁ। এইদৰে মই সকলোখিনি নমাই লৈছোঁ। মাটি দাইলখিনি বনাবৰ কাৰণে মই ডাঙৰ চাইজৰ পিঁয়াজ এটা মিডিয়াম চাইজত কাটি লৈছোঁ, বিলাহী এটা মই মিডিয়াম চাইজত কাটি লৈছোঁ, 5 ফোৰণ অকণমান লৈছোঁ, নহৰু অকণমান খুন্দি লৈছোঁ, আদা এডোখৰ আৰু জলকীয়া 3টা লৈছোঁ। লগতে হালধি পাউডাৰ 1 চামুচ, নিমখ 1 চামুচ, ৰেড চিলি পাউডাৰ 1 চামুচ, চব্জি মছলা 1 চামুচ, লগতে ডাঙৰ চামুচেৰে 5 চামুচমান মাষ্টাৰ্ড অইল লৈছোঁ। এতিয়া মই গেছত কুকাৰ এটা পাতি দিছোঁ, তাতে মই মাষ্টাৰ্ড অইল অলপ দি দিছোঁ। তেলখিনি গৰম হ'বলৈ দিম। এয়া তেল গৰম হৈ আহিলে এতিয়া মই ইয়াত 5 ফোৰণ অকণমান দি দিম। এতিয়া মই হেতাখনে অলপ লৰাই দিছোঁ। এতিয়া মই ইয়াত মিডিয়াম চাইজত কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। এতিয়া মই সকলোখিনি ভালদৰে লৰাই ল'ম। এতিয়া মই ইয়াত খুন্দি থোৱা নহৰুখিনি দি দিছোঁ, লগতে মই আদা দখৰো ভালদৰে খুন্দি ল'লোঁ। এতিয়া মই 3টা জলকীয়া মাজতে দুফাল কৰি দি দিছোঁ। এইদৰে দি দিব। আপোনালোকে যদি জলকীয়া কমকৈ খায় তেতিয়া জলকীয়া কমকৈ দিব। এতিয়া মই সকলোখিনি ভালদৰে লৰাই দিছোঁ। গেছটো মই মিডিয়াম ফ্লেমতে ৰাখিছোঁ। এতিয়া মই ইয়াত হালধি পাউডাৰ 1 চামুচ দিছোঁ, লগতে মই নিমখ 1 চামুচ দিছোঁ। যিহেতু মই বইল কৰোঁতে নিমখ দিছিলোঁ, সাৱধানে নিমখটো দিব। এতিয়া মই ইয়াৰ ৰেড চিলি পাউডাৰ 1 চামুচ দিছোঁ, চব্জি মছলা 1 চামুচ দিছোঁ। এতিয়া মই সকলোখিনি ভালদৰে মিক্স কৰি দিম। এইদৰে সকলোখিনি ভালদৰে মিক্স কৰি দিব। এতিয়া মই ইয়াত মিডিয়াম চাইজত কাটি থোৱা বিলাহীখিনি দি দিছোঁ। এতিয়া মই বিলাহীখিনি ভালদৰে ভাজি ল'ম। এইদৰে সকলোখিনি ভালদৰে ভাজি ল'ব।
সং বিলাহিনি ভালদরে সিজিলে আর তেলখিনিও সেপারেট হয়ে আহিলে। এতিয়া মই ইয়াত মাটি দাইলখিনি দি দিম। সং এতিয়া মই সকলোখিনি মাটি দাইল ইয়াত ঢালি দিছোঁ। লাহেকৈ এইদৰে ঢালি দিব। এতিয়া মই সকলোখিনি ভালদৰে মিক্স কৰি দিম। এইদৰে সকলোখিনি ভালদৰে মিক্স কৰি দিব যাতে সকলোখিনি ভালদৰে মিক্স হৈ যায়। এতিয়া মই সকলোখিনি মাটি দাইল ইয়াত ঢালি দিলোঁ। এইদৰে সকলোখিনি ভালদৰে মিক্স কৰিব। এতিয়া মই মাটি দাইলখিনি অলপ উতলিবলৈ দিম। সেয়া চাওক লাহেকৈ উতলিছে। এতিয়া মই ইয়াৰ ওপৰতে ধনিয়া অলপ ছটিয়াই দিছোঁ। ধনিয়া দিলে গোন্ধটো খুব ধুনীয়া হয়। এতিয়া মই হেতাখনে অলপ লৰাই দিছোঁ। এইদৰে সকলোখিনি ভালদৰে লৰাই দিব। সেয়া চাওক মাটি দাইলখিনি খুব ধুনীয়াকৈ সিজিলে। এয়া দেখিছেনে, মাটি দাইলৰ লগত যদি কাঠআলু মিঠাআলু দি দিয়ে মাটি দাইলকণ খাবলৈ বিৰাটি টেষ্টি হয়, খুব ভাল হয় খাবলৈ। এইদৰে যদি আপোনালোকে বনোৱা নাই এবাৰ বনাই চাবচোন। এইদৰে মই আপোনালোকক নমাই দেখাইছোঁ। সেয়া চাওক মোৰ মাটি দাইলকণ একেবাৰে ৰেডি হৈ গ'ল। সেয়া চাওক এতিয়া মই আনটো ৰেচিপি বনাই ল'ম। এই ৰেচিপিটো মই গাহৰি মাংসৰ লগত মাটি দালি বনাম। ৰেচিপিটোৰ কাৰণে কি কি লাগে চাওঁচোন আহক। মই গাহৰি মাংস লৈছোঁ, মাটি দাইল লৈছোঁ, মাষ্টাৰ্ড ৰেড অলপ লৈছোঁ, বিলাহী এটা মই সৰু সৰুকৈ কাটি লৈছোঁ, জলকীয়া লৈছোঁ, আদা, নহৰু, পিঁয়াজ, ৰেড চিলি পাউডাৰ, হালধি পাউডাৰ, নিমখ আৰু মিট মছলা অকণমান আৰু পাঁচফোৰণ অকণমান লৈ লৈছোঁ। এতিয়া মই গেছত কেৰাহী এখন পাতি দিছোঁ, তাতে মই মাষ্টাৰ্ড অইলখিনি দি দিছোঁ। এতিয়া মই তেলখিনি গৰম হ'বলৈ দিম। সেয়া চাওক তেলখিনি গৰম হৈ আহিলে। এতিয়া মই ইয়াত পাঁচফোৰণ অকণমান দি দিছোঁ, লগতে মই এটা পিঁয়াজ মিডিয়াম চাইজত কাটি লৈছিলোঁ, সেইখিনিও দি দিছোঁ। এতিয়া মই পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এতিয়া মই ইয়াত তিনিটা জলকীয়া মাজতে ফালি দি দিছোঁ। আপোনালোকে যদি জলকীয়া কমকৈ খায় তেতিয়া জলকীয়াটো অলপ কম কৰি দিব। এতিয়া মই সকলোখিনি ভালদৰে ভাজি ল'লোঁ। এতিয়া মই ইয়াত হালধি পাউডাৰ এক চামুচ, নিমখ আপোনালোকে নিজৰ আন্দাজমতে দি ল'ব, লগতে মই ৰেড চিলি পাউডাৰ এক চামুচ দিছোঁ, লগতে মই মিট মছলা এক চামুচ দিছোঁ। এতিয়া মই সকলোখিনি মছলা ভালদৰে মিক্স কৰি দিম। এইদৰে সকলোখিনি মছলা ভালদৰে মিক্স কৰি দিব। এতিয়া মই ইয়াত গাহৰি মাংসখিনি দি দিছোঁ। এতিয়া মই সকলোখিনি মাংস ভালদৰে ভাজি ল'ম। মই গাহৰি মাংসখিনিত হালধি আনি ৰাখিছিলোঁ। এতিয়া মই এক মিনিটমানৰ কাৰণে ঢাকি ৰাখিম। এক মিনিট ঢাকি ৰখাৰ পাছত এতিয়া মাংসখিনি মই ভালদৰে লৰাই ল'ম। গেছটো কিন্তু মই মিডিয়াম ফ্লেমতে ৰাখিছোঁ। এতিয়া মই খুন্দি থোৱা নহৰুখিনি দি দিম। সেয়া চাওক এতিয়া মই আদা ডোখৰ খুন্দি লৈছিলোঁ, সেইখিনিও দি দিছোঁ। এতিয়া মই সকলোখিনি ভালদৰে লৰাই ল'ম। এইদৰে সকলোখিনি ভালদৰে মিক্স কৰি দিব। এতিয়া মই আকৌ ঢাকি ৰখিম। অলপ সময় ঢাকি ৰখাৰ পাছতে এতিয়া মই সকলোখিনি ভালদৰে ভাজি লৈছোঁ। এতিয়া মই ইয়াত এটা বিলাহী মিডিয়াম চাইজত কাটি লৈছিলোঁ, সেইখিনিও দি দিছোঁ। এতিয়া মই সকলোখিনি ভালদৰে মিক্স কৰি দিম। এইদৰে সকলোখিনি ভালদৰে মিক্স কৰি দিব। এতিয়া মই আকৌ এক মিনিটমানৰ কাৰণে ঢাকি ৰাখিম। এক মিনিট ঢাকি ৰখাৰ পাছতে এয়া চাওক ইয়াত মই অকণমান পানী দি দিছোঁ। এতিয়া মই অলপ লৰাই দিছোঁ। এইদৰে লৰাই দিব। এতিয়া মই আকৌ ঢাকোন দি দিছোঁ। ঢাকোন উঠাই চাইছোঁ এয়া চাওক মাংসখিনিও ভালদৰে সিজিলে। এইদৰে সকলোখিনি মই ভালদৰে লৰাই দিছোঁ। এইদৰে মাংসখিনি সিজাৰ পিছতে মই ইয়াত মাটি দাইলখিনি দি দিম। এয়া চাওক মই সকলোখিনি মাটি দাইল ইয়াত দি দিম। এতিয়া মই সকলোখিনি ভালদৰে মিক্স কৰি দিম। এইদৰে সকলোখিনি ভালদৰে মিক্স কৰি দিব। আপোনালোকে গাহৰি মাংসৰ লগত মাটি দাইল বনাই খাই পাইছেনে? যদি খাই পোৱা নাই এইদৰে এবাৰ বনাই চাব, খাবলৈ কিন্তু বিৰাটেই ভাল পাব, বিৰাটেই টেষ্টি হয় খাবলৈ। এতিয়া মই ইয়াত অকণমান পানী দি দিছোঁ। এইদৰে মই সকলোখিনি ভালদৰে লৰাই দিছোঁ। এয়া চাওক সকলোখিনি ভালদৰে সিজিলে। সকলোখিনি ভালদৰে সিজাৰ পাছতে মই ইয়াৰ ওপৰত ধনিয়া অকণমান ছটিয়াই দিছোঁ। ধনিয়া দিলে গোন্ধটো খুব ধুনীয়া হয়। গাহৰি মাংসৰ লগত মাটি দাইল একেবাৰে ৰেডি হৈ গ'ল। সেয়া চাওক এতিয়া মই এটা বাতি নমাই দেখাইছোঁ। সেয়া চাওক কালাৰটো খুব ধুনীয়া হৈছে, দেখিছেনে?
এইদৰে যদি বনোৱা নাই এবাৰ বনাই চাব, খাবলৈ বিৰাটেই ভাল পাব। এয়া চ, ৰেডি হৈ গ'ল খাবলৈ। এইদৰে মই আপোনালোকক সজাই দেখাইছোঁ এচং মাটি দাইল, লগতে গাহৰি মাংসৰ লগত বনোৱা মাটি দাইল। এয়া দেখিছেনে, দুয়োটা ৰেচিপি মই আপোনালোকক আজি বনাই দেখালোঁ। আজি ৰেচিপি দুটা চাই যদি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে, প্লিজ মোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকিব। ৰেচিপিটো শেষৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।